Good morning everyone. আজি আমি অসম আৰক্ষীৰ ওপৰত বেছি গুৰুত্ব দিম। সো অসম আৰক্ষীৰ কাৰণে যদি আপুনি প্ৰস্তুতি চলাই আছে আজিৰ সেশনটো আপোনাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে বিকজ এনে ধৰণৰ কোৱেশ্চন আমি দেখি পাইছো 2022 2025 ৰ যিবিলাক পেপাৰ আহিছে previous year question তাত এনে ধৰণৰ টাইপৰ গ্ৰামাৰ কোৱেশ্চন আহিছিল। সো যি সকল ষ্টুডেন্ট আহিছে এবাৰ লাইক কৰি দিয়া, শেয়াৰ কৰি দিয়া, সাবস্ক্ৰাইব কৰি দিয়া and let's start with the first session. আমি প্ৰথম সেকশন কি কৰো এৰৰ ডিটেকশনৰ সেকশন কৰো so let's start with the error detection section. So first question গৈছে ইয়াত if I will get a chance I will definitely visit Meghalaya. If I will get a chance. Now a question to আপোনাৰ আহিছে কৰ পৰা a question to আপোনাৰ আহিছে conditional statements or পৰা. Now conditional statements তিনিটা প্ৰকাৰৰ থাকে তাৰে ভিতৰত আজি আমি ডিসকাস কৰিবলৈ গৈ আছো ফাৰ্স্ট কন্ডিশনাল স্টেটমেন্ট ঠিক আছে নাও ফাৰ্স্ট কন্ডিশনাল স্টেটমেন্ট মানে কি হয় যিটো বস্তু আপুনি কোৱা নাই হয় আপুনি কোৱা নাই কিন্তু পসিবিলিটি টু আছে মানে আপুনি কৰিব পাৰে সো ৰিয়েল বা পসিবল সিচুৱেচনৰ কাৰণে আমি ফাৰ্স্ট কন্ডিশনাল লগাও ৰিয়েল সিচুৱেচন নহলে পসিবল সিচুৱেচন Real বা possible situationer কাৰণে first conditionals লগোৱা হয় আৰু first conditionaলত আপোনাৰ এটা নিয়ম আছে আৰু সেই নিয়মটো হৈছে যে first conditional সদায় আপোনাৰ কিহত থাকিব simple present tense কোনটো sentence simple present tenseত থাকিব simple present tenseত কোনটো statement থাকিব if clauseৰ যিটো statement থাকে ঠিক আছে ইফৰ লগত যিটো স্টেটমেন্ট লগোৱা আছে বা ইফৰ লগত যিটো আপোনাৰ ক্লজ আছে হেতু সদায় কিহত থাকিব সিম্পল প্ৰেজেন্ট টেন্সত থাকিব নাও देयरफॉर ইয়াত আপুনি যদি চাবলৈ যায় কি লেখা আছে ইফ আই will get a chance now if I will get a chance যদি লিখি দিও will কি হৈ যাব ফিউচাৰ টেন্স হৈ যাব সো will আমি এড কৰিব নোৱাৰো it should be if I get a chance so correct answer কি হ'ব correct answer হ'ব option A okay moving on to the next question Choose the grammatically correct answer. ইয়াৰ ভিতৰত grammatically correct answer কোনটো হয়? Good morning everyone. Good morning. Okay. The jury has given its verdict. The jury has gave their verdict. The jury has gave its verdict. The jury have given their verdict. Now, what is a jury? এই বস্তুটো আপুনি জানিব লাগিব আমি ইন্ডিয়াত jury দেখি নাপাও এটো কনসেপ্ট আপোনাৰ জেনাৰেলি আমেৰিকাৰ যদি আপুনি কোৰ্টত যায় আমেৰিকাৰ কোৰ্টত jury দেখি পাব Now what is jury মই আপোনাক কৈ দিও সো আমেৰিকাৰ যেটো জুডিশিয়াল সিস্টেম থাকে নহয় এই জুডিশিয়াল সিস্টেমটো বেছি ভাগ পাব্লিকৰ ওপৰত ডিপেন্ড কৰে কেনেকে পাব্লিকৰ ওপৰত ডিপেন্ড কৰে বিকজ এই জুডিশিয়াল সিস্টেমত অফ কোর্স ইয়াতে এটা জাজ থাকিব ঠিক আছে একদম সেন্টাৰত এটা জাজ থাকিব দুইটা পাৰ্টি থাকিব পাৰ্টি এ আৰু পাৰ্টি বি কিন্তু ইহতক জাজ কোনে কৰি আছে ইহতক জাজে কৰি আছে বাট ষ্টিল কি কয় verdict to কোনে দেব মানে ফাইনালি কেছৰ ৰিজাল্টটো কোনে দিব কেছৰ ৰিজাল্ট দিবলৈ নহয় ইয়াতে ইহতে 12 জন ফাইট হৈ দিয়ে 12 হ'ব পাৰে 18 হ'ব পাৰে জেনাৰেলি 12 মেম্বাৰ থাকে সো 12 জন মেম্বাৰৰ এটা গ্ৰুপ থাকে সেই গ্ৰুপটোৱে ইউনানিমাসলি মানে একমত হ'ব লাগিব যদি ইয়াৰে ভিতৰত এজন মানুহ মতামত নহয় তেন্তে ইহতে বহি থাকিব লাগিব ডেলিব্ৰেট কৰি থাকিব লাগিব আৰু এট দ্য এন্ড অফ দি ডে মানে 7 দিন 8 দিন গুছি গল কিন্তু ইহতে এটা ডিসিশনত আহিব পৰা নাই ইন দ্যাট পাৰ্টিকুলাৰ কেস এই কেছটো কি হৈ যায় এই কেছটো বিফল হৈ যায় আকৌ কেছটো ষ্টাৰ্ট কৰিব লাগিব বেলেগ গ্ৰুপৰ লগত So that is the total meaning. Now, so 12 members of the group থাকে সেই গ্ৰুপটোক আমি collectible noun এটা কওঁ আৰু সেই collectible noun আপোনাৰ হয় jury. ঠিক আছে নাও যেহেতু জুৰিয়ে ভাৰ্ডিক্টটো বা নিজৰ ৰিজাল্টটো অলৰেডি দি দিছে সো ৰিজাল্টটো দি দিছে দ্যাট মিন্স গোটে আপোনাৰ মেম্বাৰছবোৰ একমতত আহি গৈছে সো একমতৰ অহাৰ পিছত আমি জুৰিক সিঙ্গুলাৰ কনসিডাৰ কৰিম সো देयरफॉर
The correct answer is option A. The jury has. ইখিনিতো আপুনি গম পাইছে has given হ'ব because jury আমি singular consider কৰি আছো এই কাৰণে singular verb লাগিছে কিন্তু আৰু এটা সৰু বস্তু বহুত ষ্টুডেন্টে মিস কৰি দিয়ে ইয়াত নহয় its verdict লেখা আছে so its verdict is correct এটা their verdict নহব যেনে আপুনি দেখি পাব option C লেখা আছে the jury has gave its verdict তো আপোনাৰ correct ঠিক আছে কিন্তু ইয়াত আপোনাৰ gave নহব কি হ'ব given হ'ব so the correct answer is option A. Moving on to the next question. Find the error in this particular question. A question to apuni error to find out karo ki hobo lage answer. Okay, he as well as his brothers are responsible for the mistake. So again together with as well as এনে ধৰণৰ শব্দসমূহ যদি দেখি পোৱা তো প্ৰথমে কি বিচাৰি যাব লাগিব সাবজেক্ট বিচাৰি যাব লাগিব সদায় মনত ৰাখিবা এনে ধৰণৰ শব্দসমূহৰ আগত যেটো সাবজেক্ট লেখাই থাকে অকল হিয়ে সাবজেক্ট থাকে ইয়াৰ পিছত যদি নাউন লেখাই থাকে হে নাউনটোক আমি কনসিডাৰ নকৰো সাবজেক্টত আমি কনসিডাৰ নকৰো অকল এই শব্দসমূহৰ আগত যেটো নাউন লেখাই থাকিব তাকে আমি সাবজেক্ট বুলি কনসিডাৰ কৰো সো देयरफॉर সাবজেক্টটো যদি সিঙ্গুলাৰ হয় তেন্তে ভাৰ্বটো কি হ'ব লাগিব সিঙ্গুলাৰ হ'ব লাগিব আৰু হেনে ধৰণে সাবজেক্ট যদি আপোনাৰ প্লুৰাল হয় তেন্তে ভাৰ্বটো কি হ'ব লাগিব প্লুৰাল হ'ব লাগিব সো देयरफॉर ইয়াত লেখা আছে হি as well as so amar subject to ki hol subject to he now what is he hoy apunar singular male pronoun right singular male pronoun hoy he so therefore verb to ki hobo lage verb to singular hobo lage kintu ami a question to ki dekhi pau yat lekha ase are so are apunar ki hoy plural hoy so there is a mismatch যেহেতু mismatch আছে হেতুৱে আপোনাৰ correct answer হ'ব error is are responsible হ'ব কি লাগিছিলে হ'ব লাগিছিলে he as well as his brothers is responsible for the mistake ঠিক আছে moving on to the next question find a part with an error neither of the two candidates were suitable for the post neither of the two candidates were suitable for the post now ইয়াৰে আগত আমি জিমানটা সেশন কৰিছো অসম আৰক্ষী আৰু এডিআই কাৰণে এটা আজি আমি সেশন প্ৰ্যাকটিস সেট 9 ত আছো সো ইয়াৰে আগত 8টা সেশন কৰিছো তাৰে ভিতৰত 6টা সেশনত আমি কি দেখি পাইছিলো নিডাৰৰ লগত স্টেটমেন্টত আপোনাৰ নৰ থাকে বা ইডাৰৰ স্টেটমেন্ট যদি লৈছো তেন্তে অৰ থাকে না যেটা ইডাৰ অৰ থাকে বা নিডাৰ নৰ থাকে আমি কাক গুৰুত্ব দিও আমি গুৰুত্ব দিও অৰক বা নৰক আৰু হেতু হিচাবে আপোনাৰ ভাৰ্বটো চেঞ্জ হৈ যায় কিন্তু স্টেটমেন্টত যদি অকল নিডাৰ লেখা আছে যেনে এটো স্টেটমেন্টত অকল নিডাৰ লেখা আছে তেন্তে আপুনি কি ক'ব তেন্তে অলৱেজ ৰিমেম্বৰ যে আপোনাৰ স্টেটমেন্টত সদায় সিঙ্গুলাৰ ভাৰ্ব ইউজ কৰা হ'ব কি ইউজ কৰা হ'ব সিঙ্গুলাৰ ভাৰ্ব ইউজ কৰা হ'ব বিকজ নিডাৰ বা ইডাৰ স্টেটমেন্টত যদি অকলে আছে in that particular case it will be considered as singular so therefore neither of the two candidates were hobo nware neither of the two candidates was suitable for the post now yat muk eta kotha koi diason yat to two candidates lekha ase e two candidates ok ami subject kyo dhora nai why do we not consider these two candidates as subject ইহতক সাবজেক্ট যদি আমি ধৰিলু হয় তেন্তে ইয়াত were correct হল হয় কিন্তু আমি এই two candidates ক সাবজেক্ট কিয় ধৰা নাই why have we not considered them as subject কোনে কব মোক yes answer is was একদম correct কিন্তু মোক এটো বস্তু কৈ দিয়া এই two candidates ক সাবজেক্ট বুলি কিয় ধৰা নাই so এই two candidates ক সাবজেক্ট কিয় ধৰা নাই তাৰে ভিতৰত এটা ধুনিয়া গ্ৰামাৰৰ ৰুল আছে আৰু হে গ্ৰামাৰৰ ৰুলটো হৈছে যেতিয়ালৈকে আপুনি আনসাৰ দিয়ে মই ৰুলটো লিখি দিও সো গ্ৰামাৰৰ হে ৰুলটোৱে কি কয় গ্ৰামাৰৰ ৰুলটোৱে কয় প্ৰিপজিশনৰ পিছত যদি নাউন তুমি দেখি পোৱা অলৱেজ হে নাউনটো কি হ'ব অলৱেজ হে নাউনটো অবজেক্ট হ'ব this noun always will be considered as object tak subject buli ketao dhoribo nuaru so therefore ita ami jodi questionot ghuri jao questionot ki dekhi paba ki lekha ase neither aru neither or pisote eta shobdo lekha ase of apunar ki hoy of amar preposition hoy so of jodi amar preposition hoy preposition or pisot oha apunar noun ok apuni ki buli dhoribo
হেতক অবজেক্ট বুলি ধৰিব সো therefore two candidates আমি কি বুলি ধৰিম অবজেক্ট বুলি ধৰিম অবজেক্টৰ লগত verb কেতিয়াও কন্টাক্ট নকৰে না আপোনাক নহয় ইয়াৰে ভিতৰতে এটা just detour দি আছো ডিটেইলত এটা কোৱেশ্চন হুদি আছো now tell me what should be the answer এটা কোৱেশ্চন লিখো আপোনালোকে মোক just verb টো কৈ দিব কি হ'ব লাগে What should be the answer? Half of the cake dash already gone. Preposition থাকৰ বাবে কোনে কোনে আনসাৰ দিলে তুমনে আৰু ৰশনা অকল দুইজন ষ্টুডেন্টে আনসাৰ দিছে very nice okay now tell me লাইক কৰি দিবা দে লাইক কৰিবা একদম নাপাহৰিবা যি সকল ষ্টুডেন্ট 22 টা ষ্টুডেন্টে চাই আছে লাইক কিন্তু কৰা নাই প্লিজ লাইক দিস স্ট্ৰীম যিমান হনকালে পাৰা হিমান হনকালে লাইক কৰিবা আৰু গম পোৱা নে যোৱাকালি আপোনাক এটা ভিডিঅ'ত মই আপোনালোকক জনাইছো 50k আমাৰ যেটা হৈ যায় 50k এর বহুত কাকত আছো আমার ফ্যামিলি 50k হবলে গৈ আছে 50000 সো 50000 আমার যেটা হব আমি তিনিটা গিফট আপোনালোকক দিম লাইভত দিম সো জিমান হনকালে পারে সবুকে নিজৰ ফ্রেন্ড নিজৰ ফ্যামিলিৰ পৰা সবুৰ পৰা সাবস্ক্রাইব কৰাই দিওক অনলি কম্পিটিশন ওকে সো বেছি ভাগ স্টুডেন্টে আনসার দিছে স্যার ওয়াজ হব লাগে Sir, was hobo lage and the correct answer is was. Half of the cake was already eaten. Ita ji hokol notun student hihote kobo sir apuni to koisile ete preposition lekha ase preposition or agot half lekha ase tente half lekha takile was hobo were hobo eto to apuni bujua nai monat rakhiba there are two cases thik ase duita case ase in subject verb agreement jot ami kihor uporot gurutto diu verbor logot ami second part or noun or uporot gurutto diyo he duita apunar case hoise these two cases are first when we are talking about fractions ami jeta fraction or kotha pato aru second ami jeta percentage or kotha pato so apunar statement jodi fraction ere start hoise ba percentage ere start hoise tente apuni fraction tuk sai ba percentage tuk sai fele verb to change na kore apuni next jitu noun ahi ase he noun tuk sai fele change koribo ami example ki likhisilu ami example likhisilu half of the cake was already gone. So half of the cake was already gone kyo lekha hoise because ete cake apunar ki hoy cake singular hoy aru he karone verb to apuni dekhi pabo verb to singular lekha ase now eta percentage or example apuna koi diu teta apuni ekdam clear e hoy jabo just give me a second ha 20% students dash absent. So yat dekhi pabo students jeheto plural hoy. %20% of the students were absent. So yate dekhi pabo students jeheto apunar plural hoy he karone apunar verb to ki hobo verb to o plural hobo. So monot rakhiba whenever we are talking about fractions jodi ami fraction or kotha pati aso ba ami percentage or kotha pati aso okol ei duita case tumi of or pisod loga noun to sabo para aru hetur hisabe apunar verb to change hobo baki sobute ki sabo lagibo baki sobute tumi
প্ৰিপজিশনৰ পিছত যেটো অবজেক্ট থাকে অবজেক্টৰ লগত verb চেঞ্জ নহয় ঠিকে আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন okay The police has arrested 3 suspects in connection with the robbery. Statement to ekdam correct lagi ase mok. So therefore apuni option E mur phalor pare likhi loba pare no error. Mur phalor pare no error moi apunak di disu. The police has arrested 3 suspects in connection with the robbery. Ki hobo lage answer? Sir, moi kaile share korisu presenter pare past kori dise subscribe kore. Thank you. Okay. So now yes, the answer is option B. Very nice. কিছুমান আমাৰ শব্দ আছে দেখাত লাগে যে সিঙ্গুলাৰ হ'ব লাগে কিন্তু সিঙ্গুলাৰ নহয় কালেক্টিভ নাউনত আমি জানে পঢ়িছো যে কালেক্টিভ নাউনত সিঙ্গুলাৰ হ'ব লাগে জানে জুৰি আপোনাৰ সিঙ্গুলাৰ হয় কিন্তু देयर आर few words which are not singular তাৰে ভিতৰত এটা ওয়ার্ড হৈছে আপোনাৰ পুলিশ পুলিশ হৈ গল ইনফেন্ট্ৰি হৈ গল পল্ট্ৰি হৈ গল এনে ধৰণৰ শব্দবিলাক আপোনাৰ দেখাত সিঙ্গুলাৰ কিন্তু আমি ইয়াৰ লগত কি লগাও plural verb logo. So therefore yet has arrested hobo na lage. The police have arrested 3 suspects in connection with the robbery. So yate has hobo nware yate ki hobo lagibo have hobo lagibo. Right? Have hobo lagibo. Perfect. Julie ekdam answer to D dise loga log. So the correct answer is option B. Itia ene dhornor question e এটু লেভেল বা ইয়াতকে কম লেভেলৰ কোৱেশ্চনে তুমি কোড দেখি পা এসএসসি জিডিৰ পৰীক্ষা বিলাক যে হৈ আছে তাত তুমি দেখি পাবা স্পেশালি যদি মই ইংলিশৰ কথা পাতিবলৈ যাও ইংলিশৰ কোৱেশ্চনস ইমান বেছি একো হাৰ্ড অহা নাই কিন্তু আমাৰ এই হাৰ্ড অহা নাই হেতুৰ কাৰণে কি হৈছে মই আপোনাক কৈ দিও সো কোৱেশ্চন পেপাৰটো ইমান ইজি হয় হে কাৰণে ষ্টুডেন্টস বিলাকে যি সকল ষ্টুডেন্ট আপোনাৰ ম্যাথছত বহুত ভাল নহয় হিয়তে কি কৰে ম্যাথছ পেপাৰটো আপোনাৰ সলভ কৰি ফেলে কাট অফ টু বহুত বেছি ইনক্ৰিজ কৰি দিয়া Ita SSC a cut off to control koribolai ki korise ihote sectional time introduce korise recently eta post ulaisile selection post 14 tat ihote examot ki korise sectional timing di dise je english or karone apuni 15 minute lobo lagibo reasoning or karone 15 minute gk gs or karone 15 minute aro apunar maths or karone 15 minute so 15 minute or 20 ta question tumi koribo lage 20 ta ba 25 ta question koribo lage now that becomes a challenge now a 15 minute tur challenge to jodi tumi successfully কি কয় ওভার ক্লেম কৰিব খুজিছা মানে সাকসেসফুলি তুমি পাৰ কৰিব খুজিছা তেন্তে আমাৰ সংকল্প ব্যাচটো জয়েন কৰিব পাৰা সংকল্প 60 বিকজ এই ব্যাচটোত 60 ডেজতে সিলেবাসটো শেষ হৈ যাব লগতে আপোনাক যে ম্যাথছ পঢ়োৱা হ'ব দিল্লীৰ পাৰে already SSC candidates ok jone maths pohaise aru selection koaise he teacher apunak yat maths pohabo because moi jano yat apunar maximum students maths ot kamjor hoy right so therefore dillir pare ene dhoroner teacher etar hoise jone already SSC students bohutok pohaise aru tekhetor under ot bahut student selection already paise so apunio jodi SSC selection pabo khujise এবাৰ সিলেকশন পাব খুজিছে এবাৰ তো টাইমে নাই বিকজ পৰীক্ষা চলি আছে কিন্তু নেক্সট এসএসসি যেটো সেপ্টেম্বৰত হবলৈ গৈ আছে প্লিজ ডোন্ট সিট অন ইয়োৰ হ্যান্ডস অপৰচুনিটি যেটো আহিছে হে অপৰচুনিটিটো পাৰ নকৰিবা মোৰ গ্ৰুপত যোৱাকালি মই এটা ভিডিও দিছিলো আপোনালোকে ৰিয়াক্ট নকৰিলে হেতু বেলেগ কথা মই গ্ৰুপত এটা ভিডিও দিছিলো হে ভিডিওটোত মই কৈছো এজন ষ্টুডেন্ট মোৰ আগৰ ষ্টুডেন্ট হয় তেখেতো এনেকে এটা অপৰচুনিটিৰ কাৰণে বহি আছিল অলৱেজ ৰিমেম্বৰ যে যিমান অপৰচুনিটি আহে সবুকে তুমি গ্ৰ্যাব কৰিব লাগিব স্পেশালি সেন্টাৰৰ পৰে যদি অপৰচুনিটিটো আহি আছে সো চাকৰিৰ কাৰণে আবেদন দিয়া চাকৰিৰ কাৰণে পঢ়া আৰু হে কাৰণে এসএসসি জিডি ব্যাচটো আমি ওলাইছো আপুনি এসএসসি জিডি ব্যাচটো জয়েন কৰিব পাৰে মুভিং অন টু দা নেক্সট কোৱেশ্চন নেক্সট পাৰ্টটো আপোনাৰ ফিল ইন দ্য ব্ল্যাঙ্কস আচ্ছা ইয়াত আপুনি হুধাৰ আগতে মই কৈ দিও আপুনি যদি ব্যাচটো জয়েন কৰিব খুজিছে তেন্তে এই নাম্বাৰটো যি দিয়া আছে ৰবা নাম্বাৰটো মই ওলাই দিও So এই নাম্বাৰটো যে স্ক্ৰিনত দেখি পাই আছা এই নাম্বাৰটোৱে তুমি কি কয় কল কৰিবা মেসেজ কৰিবা আৰু তোমাক জিডি ৰিলেটেড যিবিলা কোৱেশ্চন আছে সব হে কোৱা হ'ব স্যাৰ এসএসসি জিডি ৰ ফিমেলৰ ৰানিং মই চাব লাগিব দে মই মেলৰ ৰানিংটো তো দেখি পাইছিলো বাট ফিমেলৰ ৰানিং মোৰ ইমান মনত নাই বাট ওকে এবাৰ মই চাইফলে নেক্সট সেশনত তোমাক জনাই দিম কি হ'ব লাগে এনিৱেজ লেটস মুভ অন টু দা নেক্সট সেকশন দ্য ওল্ড ম্যান ওয়াক স্লোলি leaning dash his walking stick so leaning mane ki hoy leaning mane
I don't know দে উজনি অসমত কি বুলি কয় কিন্তু আমাৰ ফালে মানে নলবাৰীৰ ফালে নামনি অসমত আলজি দিয়া বুলি কয় যেনে লিনিং অন কি হ'ব যদি মই বোৰ্ডত এনেকে মানে বোৰ্ডৰ সাপোৰ্ট লৈ থিয় হওঁ সো ওল্ড মানে কি কৈছে ষ্টিকৰ সাপোৰ্ট লৈ ফেলে থিয় হৈ আছে নে খোজকাঢ়ি আছে ৱাকিং সো ওল্ড মেন বুঢ়া মানুহজনে ষ্টিকৰ সাপোৰ্ট লৈ কিনি খোজকাঢ়ি আছে না মোক কৈ দিয়া লিনিংৰ লগত কোনটো প্ৰিপজিশন তুমি লগাবা লাগিব যিটোৱে সাপোৰ্ট বুজায় সো লিনিং অন লিনিং ওভাৰ লিনিং বিনিথ নে লিনিং এগেইনষ্ট না এটা এটাকে মই কৈ যাওঁ আপোনাক লিনিং এগেইনষ্ট মানে কি হয় লিনিং এগেইনষ্ট হয় ফৰ এক্সাম্পল তুমি নিজৰ ফ্ৰেণ্ডৰ লগত কথা পাতি আছা কেনেকে কথা পাতি আছা এনেকে ওয়ালত এনেকে থিয় হৈ কথা পাতি আছা সো এনেকে যদি থিয় হৈ কথা পাতি আছা দেন ইউ আৰ লিনিং এগেইনষ্ট দা ওয়াল লিনিং এগেইনষ্ট দা ওয়াল মানে ওয়ালৰ সাপোৰ্ট লৈ ফেলে তুমি থিয় হৈছা হেতু হে কৈ কি আলজি দিয়া বুলি কয় যে মই মাত্ৰ কৈছো ঠিক আছে Now, leaning over মানে কি হয় leaning over হল যেনেকে wall আছে তাৰে উপৰে হে কৈ ফেলে তুমি চাব ধৰিছা যে হিফালে কি আছে হেতু চাবলৈ তুমি কি কৰিছা leaning over মানে আগত দেখি তুমি bend হৈছা হেতুক leaning over বুলি ক ইয়াত কি হ'ব লাগিব মানুহজনে সাপোৰ্ট লৈ আছে আৰু সাপোৰ্টৰ কাৰণে আমি কি ইউজ কৰো leanৰ লগত on preposition ইউজ কৰা হয় so therefore leaning on his walking stick হ'ব the correct answer is option ঠিক আছে লিনিং অন হ'ব লিনিং ওভাৰ নহয় লিনিং অন হ'ব ওকে আপোনালোকে বি বুলি যে কৈছে লিন ওভাৰ মই কি কৈছো টু বেন্ড দা আপাৰ বডি ফৰৱাৰ্ড মই কৈছো না বেন্ড হোৱাক লিনিং ওভাৰ বুলি কয় লিনিং ওভাৰ মানে মই কৈ আছো যেনে ওয়াল আছে তুমি ক্ৰিকেট খেলাই আছা আৰু বলটো কি নালাত পৰিলে এটা নালাটো কিহেৰে ঢাকা আছে তোমাৰ ওয়ালেৰে আছে তো তুমি চাবলৈ গৈ আছে যে বলটো ক'ত পৰিছে কেনেকে যাবা এনেকে চাবা সো হে তুমি আপাৰ বডিটো যে বেন্ড কৰিছা আগত দেখি হেতুকে লিনিং ওভাৰ বুলি কোৱা হয় Moving on to the next question. The speaker's dash remarks offended many people in the audience. Speaker, jone kotha pati ase, tar kene dhornor remark he koise, offend koise. Okay. The speaker's dash remarks offended many people in the audience. So, eloquent mane hoy মন্ত্ৰ মুগ্ধ কৰি দিয়া শব্দ ঠিক আছে আপুনি এনে ধৰণে মিঠা কথা পাতিছে যে সবে আপোনাৰ কথাটো শুনিবলৈ বহিছে হেতু এলিকুৱেন্ট হয় কম্পোজড মানে হয় যে আপুনি বহুত প্ৰেছাৰটো ভাঙি যোৱা নাই মানে প্যানিক কৰা নাই হেতুক আমি কম্পোজড বুলি কম ভাইব্ৰেন্ট মানে হয় ভিন্ন ভিন্ন বিভিন্ন ঠিক আছে ভাইব্ৰেন্ট মানে হয় বিভিন্ন ভাইব্ৰেন্ট কালাৰ্স মানে হ'ব যেনে ৰেইনবো হ্যাজ ভাইব্ৰেন্ট কালাৰ্স বা আ গাৰ্ডেন হ্যাজ ভাইব্ৰেন্ট কালাৰ্স মানে ডিফাৰেন্ট ফ্লাৱাৰ্স আছে বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ ৰঙৰ নাও ডেৰোগেটৰি বুলি এটা শব্দ আছে ডেৰোগেটৰি মানে কি হয় যে আপোনাৰ ৰেসপেক্টটো কম কৰি দিয়া শব্দবিলাক ইউজ কৰা হৈছে জেনাৰেলি ডেৰোগেটৰি শব্দ ইউজ কৰা হয় এই যে গালি দিয়া হয় গালিৰ কাৰণে যিবিলাক শব্দ বেয়া শব্দবিলাক যে ইউজ কৰা হয় হেতুক আমি ডেৰোগেটৰি টাৰ্মস ইংলিশত ক সো কারেক্ট আনসার ইয়াত কি হ'ব কারেক্ট আনসার হ'ব অপশন সি দ্য স্পিকার্স ডেৰোগেটৰি ৰিমাৰ্কস অফেন্ডেড মেনি পিপল ইন দ্য অডিয়েন্স বেয়া বেয়াকে কৈছে হেতুৱে মানক কি কৰিছে অফেন্ড কৰিছে ঠিক আছে মুভিং অন টু দ্য নেক্সট কোয়েশ্চন The teacher asked the students to dash their assignments before deadline. The teacher asked the students to dash their assignment. কি কৰিবলৈ দিছে টিচাৰে হদায় আপোনাক যে মই কৈ থাকো ফৰ্মটো ডেডলাইনৰ আগত ফিল কৰিবা যদি আবেদন পত্ৰ আছে আবেদন পত্ৰটো লাষ্ট ডেটলৈকে বহিব নালাগে আগতে ফিল কৰিবা সো মই আপোনাক কি বুলি কম ওভাৰলুক ডিলে নে সাবমিট ফৰ্ম হক বা অ্যাসাইনমেন্ট হক আমি হদায় কিহৰ কথা পাতো সাবমিট কৰা কথা পাতো ৰাইট when to submit how to submit derogatory mane samay rehna not so much
যিমান কিমান কমেডিয়ানছ আছে তাৰে 50-60% ডেৰোগেটৰী টাৰ্মছ ইউজ কৰে এখন মুভি আছিল জাস্ট মই অকমান ডিটৰ লৈছো দে এখন মুভি আছিলে ৰিসেন্টলি নেটফ্লিক্সত মই চাইছিলো পাঞ্জাবী এটা গানা গায়কৰ আছিলে সো তাক খুদা হৈছিলে তুমি যে এই বেয়া বেয়া গানবিলাক গোৱা তে কিয় গোৱা সো হি এটা কথা কৈছিলে মানুহে শুনিব খুজিছে মোৰ গান সবচে বেছি বিক্ৰী হয় সো জিতু গান সবচে বেছি বিক্ৰী হয় মই হেতুৱে গাম মইতো পইচা আনিব লাগে সো তুমিও এতেও দেখি পাবা মানুহে বিগ বছ ইমান বেছি কিয় চাই বা ইউটিউবত তুমি দেখি পাবা ট্ৰেন্ডিং পেজত কেনে ধৰণৰ ভিডিও গৈ আছে কিয় গৈ আছে ট্ৰেন্ডিং মোৰ ভিডিওটো কিয় যোৱা নাই ট্ৰেন্ডিং পেজত বা এনে ধৰণৰ মোৰ বাদ দিয়া মই বাৰু খুবে বেয়া পঢ়াও খুব ভাল টিচাৰৰ ভিডিও তুমি দেখি নোপোৱা ট্ৰেন্ডিংত গৈছে কিয় ট্ৰেন্ডিংত নাযায় মই আপোনাক কৈ আছো বিকজ মানুহ পাব্লিক হিহতে বেয়া বস্তুৱে শুনিব খুজিছে মছালা সবুকে লাগে হে মছালাটো বেয়া বস্তুতে পায় সো देयरफॉर এটোৱে ডেৰোগেটৰী বুলি তুমি এজন মানুহক ধৰিব নোৱাৰা যিটো মানুহে শুনিব খুজিছে হে ষ্টেজত যাইফলে স্পিকাৰে ক'ব এনিৱেজ ইয়াত আনসাৰ হ'ব তোমাৰ সাবমিট ইয়াৰে ভিতৰত এটা বহুত ধুনিয়া ওয়াৰ্ড ইউজ কৰা হৈছে অপচন এ প্ৰক্ৰাস্টিনেট নাও প্ৰক্ৰাস্টিনেট মানে কি হয় মই আপোনাক কৈ দিম প্ৰক্ৰাস্টিনেট মানে হয় ইতিয়া নকৰো কাইলে কৰিম যেনে আমি যেটা প্ৰিপাৰেচন কৰি থাকো আজি ভাবিছিলো ৰাতিপুৱা উঠি কিনি ভাবিছিলো আজি মই পলিটিৰ 40টা লক্ষ্মীকান্তৰ 40টা পেজ হেক কৰি দিম কাৰেন্ট এফেয়াৰ্স নিজৰ নোটবুকত লিখি লম আৰু এপিএসসিৰ পেপাৰ বা আপোনাৰ এটো কি এডিআৰএ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰটো 3 ঘন্টা বহি ফেলে সলভ কৰিম দিস ইজ মাই ওয়ার্ক গধুলি বা ৰাতি যেটা হুবলৈ গৈছা ইয়াৰে ভিতৰত এটাও কাম কৰা নাই হ'ব দিয়া আজি কৰা নাই কাইলে কৰি লম বিকজ ইতিয়া লৈকে এডিআৰএ টো নোটিফিকেশন উলোৱা নাই ইতিয়া নপহৰু কাইলে পঢ়ি লম সো দ্যাট ইজ প্ৰক্ৰাস্টিনেট মানে কামটো আপুনি পিছিয়াই আছে কিন্তু কামটো কৰিব লাগিব বাট আপুনি কৈ আছে আজি নকৰো কালি কৰিম কালি নকৰো পৰহিদিনা কৰিম সো সদায় মনত ৰাখিবা এই বস্তুটো ইংলিশত এটা ধুনিয়া আপোনাৰ ইডিয়াম আছে টুমৰো নেভাৰ কামছ আপুনি জানে নে নাজানে আই ডোন্ট নো টুমৰো নেভাৰ কামছ कल कभी नहीं आता ठीक है कल कभी नहीं आता जितु बस्तु तुमी करिब खुजी आसा हे बस्तु तो तुमी इते करिब লাগিব कल करे सो आज करे सो अब पल में पढ़ले होएगी बहुई करेगा कब कबीरर এটা দোহাই হয় সো এনিৱেজ কারেক্ট আনসার ইয়াতে হ'ব সাবমিট মুভিং অন টু দা নেক্সট কোয়েশ্চন ডিসপাইট হিজ বিজি শিডিউল হি ম্যানেজড টু ড্যাশ দ্য টাইম ফর হিজ ফ্যামিলি এভরি ইভিনিং ইমান বিজি হোৱাৰ পিছত সদায় গধুলি হি নিজৰ ফ্যামিলিৰ কাৰণে টাইম উলব পাইছে কাম জোট ঠিক আছে সো despite his busy schedule he managed to dash the time for his family waste the time set aside consume overlook কি হ'ব লাগে what should be the answer আৰু এই বস্তুটো নহয় মনত ৰাখিবা আজি তোমালোকে এসপিৰেন্ট হয় অহাকালি তোমালোকে কিন্তু অফিসাৰ হবা তেতিয়া বাৰু তুমি মুখ পাহি যাবা বাট ডোন্ট ফৰগেট your family এই বিপদৰ সময়ত যদি কোনোবাই থিয় হৈ আছে না তোমাৰ লগত এটা তোমাৰ বেষ্ট ফ্ৰেন্ড থিয় হৈ আছে আৰু এটা তোমাৰ ফ্যামিলি থিয় হৈ আছে কাইলে তোমাৰ কি কয় কোনোবা বেটাৰ হাফৰ কাৰণে মানে নিজৰ গাৰ্লফ্ৰেন্ড বয়ফ্ৰেন্ড ওয়াইফ হাজবেন্ড জিও আছে হিহতৰ কাৰণে কেতিয়াও নিজৰ মা নিজৰ দেউতাক দুখ নিদিবা এটু কথা মোৰ পাৰে লিখি লোৱা নিজে ভাবি লোৱা হোৱাট এভাৰ ইট ইজ অলৱেজ নিজৰ ফ্যামিলিৰ কাৰণে টাইম ৰাখিবা প্লিজ সেট এসাইড time for your family I know money can buy many things পইচাই বহুত বস্তু আপোনাৰ কিনিব পাৰে কিন্তু সদায় মনত ৰাখিবা পইচাই হ্যাপিনেস কিনিব নোৱাৰে হ্যাপি কৰা বস্তু কিনিব পাৰে ল্যাম্বৰগিনি এখন কিনিব পাৰে আন্টিলাখন কিনিব পাৰে কিন্তু হ্যাপিনেস কিনিব নোৱাৰে হে বস্তুটো আজি তুমি বুজি পোৱা নাই সাগে ইউ আৰ 21 22 23 ইয়াৰ্স ওল্ড যেটা তুমি মোৰ এজলৈকে আহিবা নহয় 45 46 ত আহিবা এই কথাটো আকৌ ভাবিবা যে পুনিত সৰে কি কৈছিলে এনিৱেজ the correct answer here is option B set aside moving on to the next question the government launched a campaign to dash awareness about clean drinking water ইতিয়া তো চলো আচ্ছা কারেন্ট অ্যাফেয়ার্সৰ এটা কথা হুদু মই পানীৰ কাৰণে কোনটো গভৰ্ণমেণ্টে কোনটো স্কিম চলাইছিলে हर घर डैश पानीर कारणे कोनटू सेंट्रल गवर्नमेंटे कोनटू स्कीम चलाइছিলে
Yes sir, you are right. 45 out of 46 কি এটো? Anyways, the government launched a campaign to dash awareness about clean drinking water. Publicor মাজত যদি নিউজ তো তুমি কি কইবা খুজিছা, publicor মাজত নিউজ তো ডিস্ট্রিবিউট কইবা খুজিছা, হিস্ট্রিত আগতে নিউজ কেনেকে ডিস্ট্রিবিউট কৰা হৈছিল, আগতে যদি নিউজ বা ইনফৰমেশন ডিস্ট্রিবিউট কৰিব লাগে তেন্তে ঘোৰাত মানুহজন বহি আহে, ডাঙৰ ডাঙৰ ঢোল লৈ আহে আৰু শুনো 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 এনেকে তাৰ পিছত স্প্ৰেড কৰে, ৰাইট? সো আনসাৰ টু কি হ'ব ইয়াতে, আনসাৰ টু হ'ব স্প্ৰেড। তাৰ পিছত আমি অশোকৰ হিষ্ট্ৰিত যদি যাওঁ, অশোক মডাৰ্ণ এম্পায়াৰৰ আপোনাৰ ৰজাজন আহিছিলে, হিয়ত তেখেতে কেনেকে ইনফৰমেশন স্প্ৰেড কৰিছিলে, তেখেতে ষ্টোন এডিক্টস বনাইছিলে, ৰাইট? আমি এতিয়াও দেখি পাওঁ ষ্টোন এডিক্টস, ৰাইট? ষ্টোন এডিক্টস তুমি দেখি পাবা। তাৰ পিছত যিমান আপোনাৰ টাইম গুচি গ'ল ইমানে আপোনাৰ ইনফৰমেশন স্প্ৰেড কৰা টুলস বাঢ়ি গৈছে। তাৰ পিছত নিউজ পেপাৰ আহিল, তাৰ পিছত টিভি আহিল, এতিয়াতো সোশ্যাল মিডিয়াতে নিউজ বেছি ভালকে আহিছে। সো এই যে নিউজ পাব্লিকলৈ গৈ আছে, ডিস্ট্ৰিবিউট হৈ আছে, হেতুক আমি কি বুলি কওঁ, হেতুক মই স্প্ৰেড বুলি কোৱা হয়। এটা কোনে ক'ব, ইয়াৰ আনসাৰটো কোনে ক'ব? হৰ ঘৰ কি যোজনা আছিলে? হৰ ঘৰ কি যোজনা আছিলে কোনোই নকলে যে? হৰ ঘৰ জল, সেন্ট্রাল গভর্নমেন্টের এটা योजना আছিলে ফর ওয়াটার। এনিওয়েজ মুভিং অন টু দ্য নেক্সট কোয়েশ্চন। আচ্ছা নেক্সট কোয়েশ্চন কোৱা আগতে আমাৰ এই বস্তুটো আহি গ'ল, সাবস্ক্রাইব কৰা, বিকজ যেটা 50,000 সাবস্ক্রাইবার্স হ'ব, এটা ইয়াতো বহুত কম লেখা আছে, আই থিংক এটা আমাৰ 47,400 সাবস্ক্রাইবার্স হৈ গৈছে। সো দেয়াৰফৰ 50,000 সাবস্ক্রাইবার্স হলে আমি ফ্ৰী নহয় একচুয়ালি, আমি গিফট দিম আপোনাক, প্রাইজ দিম, ওসি লোগো থাকা এটা ব্যাগ দিম আপোনাক, ওসিৰ এটা কফি মগ আছে, আৰু সবচে ইম্পৰ্টেন্ট তোমাৰ হ্যান্ড রিটেন নোটস আছে। সো তিনিটা স্টুডেন্টসে এই পাব আৰু দুটামান স্টুডেন্টসক আমি ব্যাচত এনৰোল কৰাম। সো দেয়াৰফৰ প্লিজ হৰ ঘৰ জল, মূল লেখাৰ পিছত জল লিখি পেলাই লাভ না, মই লিখিছো এটো। সো দেয়াৰফৰ সাবস্ক্রাইব কৰা এতিয়ালৈকে যদি সাবস্ক্রাইব কৰা নাই। মুভিং অন টু দা নেক্সট পার্ট, এটা অকমান ভোকাবুলারি করো, সিনোনিম এন্টোনিমস, ঠিক আছে? চুজ দ্য ওয়ার্ড ক্লোজেস্ট ইন দ্য মিনিং। কালপেবল, again কালপেবল আগতো কৈছো, CULP, কাল্প মানে কি হয়, আপোনাৰ ব্লেম হয়। আৰু এই শব্দটো বেছিভাগ ক'ত শুনিবা, again কোৰ্টৰুম ড্ৰামা যদি তুমি চোৱা, কোৰ্টৰুমৰ মুভি বিলাক যদি চোৱা, এটা শব্দ শুনিছা চাগে, কালপেবল হোমোসাইড। সো কালপেবল শব্দটোৰ মানে কি হয়, হোমোসাইড মানে হয় যদি তুমি মানুহ মাৰিছা তেন্তে হোমোসাইড, ঠিক আছে? কালপেবল হোমোসাইড মানে কি হ'ব, কালপেবল মানে হয় গিল্টি। হা, সিনোনিমে সুধিছে ন? ইয়েস, কালপেবল মানে হয় গিল্টি, যে এভিডেন্স এজন মানুহৰ এগেইনষ্টত আছে, সো সেইজন মানুহে গিল্টি হয় কিহৰ, হোমোসাইডৰ। ওকে, সো মুভিং অন টু দা নেক্সট কোয়েশ্চন। চুজ দ্য ওয়ার্ড অপোজিট ইন দ্য মিনিং অফ ডিসকানেক্ট। কানেক্ট হোৱা মানে লিংক হোৱা, রাইট? কানেক্ট হোৱা মানে লিংক হোৱা, বা যেনে ওয়াইফাই কানেকশন আপুনি বিচাৰি থাকে নিজৰ ফোনত ইন্টাৰনেটৰ কাৰণে। সো ওয়াইফাই কানেকশন হলে কি হ'ব, ইন্টাৰনেটৰ ইনফৰমেশন আপোনাৰ ফোনত, আপোনাৰ হাতত, আপোনাৰ ল্যাপটপ, হোয়াট এভার ইট ইজ, আপোনাৰ তাত আহি যাব। সো কানেকশন মানে কি হ'ব, কানেকশন মানে লিংক, রাইট? না এতে সুধিছে আপোনাক এন্টোনিম। সো এন্টোনিম কি হ'ব লাগে ডিসকানেক্টৰ? What should be the antonym? Okay. Sever. Sever মানে কি হয়, শুনিছে চাগে আপুনি, ফ্রস্টিং শুনিছে, ফ্রস্টিং। সো সামটাইমস স্নো বাইট বুলি এটা বস্তু হয়। হোয়াট ইজ স্নো বাইট মই কৈ আছো, লেল আপুনি যদি এসএসসি পৰীক্ষা দি বিএসএফত আপোনাৰ চাকৰি লাগি যায়, বা অসম ৰাইফলত লাগি যায়, বা আইটিবিপিত লাগি যায়, আপুনি ক'ত চাকৰি কৰিব লাগিব? সো বিএসএফত হলে আপুনি কাশ্মীৰ সাইডত চাকৰি কৰিব লাগিব, বা আপোনাৰ আইটিবিপিত যদি লাগি যায়, এই উত্তৰাখণ্ডৰ যিটো বৰ্ডাৰ আছে নেপালৰ লগত, সেই বৰ্ডাৰটোত বা ভূটানৰ বৰ্ডাৰত আপুনি কাম কৰিব লাগিব। নাও দিজ আৰ অল ভেৰি কোল্ড এৰিয়াজ। যেতিয়া আপুনি -40 -45 ডিগ্ৰী সেলসিয়াছত থিয় হৈ থাকে নহয়, তেতিয়া আঙুলিত নহয় ফ্ৰষ্ট বাইট বুলি, স্নো বাইটো নহয়, ফ্ৰষ্ট বাইট বুলি কয়।
ফ্ৰষ্ট বাইট বুলি এটা বস্তু হয় নাও ফ্ৰষ্ট বাইটৰ কাৰণে কি কৰা হয় যে আপোনাৰ আঙুলিটো বা ভৰিখন বেয়া হয় আৰু হেতু স্প্ৰেড হৈ থাকে সো আপুনি কি কৰিব লাগিব আঙুলিটো কাটি দিব লাগিব বা ভৰিখন কাটি দিব লাগিব সো দ্যাট আপুনি বাকিখিনি শৰীৰক সেভ কৰিব পাৰে সো এই যে আপোনাৰ বডি পাৰ্টটো আপুনি কাটি দিছে হেতুকে আমি কি বুলি কওঁ সেভাৰ বুলি কওঁ ডিট্যাচৰ অপোজিট হয় অ্যাটাচ যেনে আপুনি নিজৰ এক্সৰ লগত হৈ গৈছিল ঠিক আছে অ্যাটাচমেন্ট হৈ গৈছিল সো হেতুকে যদি আপুনি সেপাৰেট কৰি দিয়ে হেতুক আমি ডিট্যাচ বুলি কম সেপাৰেট अगेन সেম ওয়ার্ড সো সেভাৰ ডিট্যাচ সেপাৰেট এইবিলাক কি হ'ব এইবিলাক হয় আপোনাৰ সিনোনিম these are all synonyms এন্টোনিম কি হ'ব ইয়াৰে এন্টোনিম হৈ যাব unite মানে সবক লগ লগাই দিয়া মুভিং অন টু দা নেক্সট কোৱেশ্চন synonym cryptonym now yat apuni crypt শব্দটো শুনিছে সাগে c r y p t o crypto right cryptocurrency শুনিছে cryptonym শুনিছে crypto মানে কি হয় crypto মানে হয় জিতু সহজে আপুনি বুজিব নোৱাৰে something you cannot understand man versus wild শুনিছিল frostbite ঠিক আছে anyways so crypto আপোনাৰ কি হয় crypto হয় something which cannot be easily find out হেতুক কি কয় কোডিং কৰি ফেলে মেসেজটো অকমান লুকাই থৈছে that is your cryptonym বুলি লেখা আছে নিম মানে জেনাৰেলি আপোনাৰ কি হয় নেম হয় now ইয়াৰে ভিতৰত বায়োগ্ৰাফি টেষ্টিমনি আৰু অবিচুয়াৰি হয় যদি কোনোবা মানুহ ঢুকাই গৈছে তেখেতৰ কথা যদি আপুনি লিখিছে হেতুক আমি অবিচুয়াৰি বুলি কওঁ টেষ্টিমনি সেম এজন মানুহৰ কথা আপুনি যদি লিখিবলৈ গৈছে হেতুক টেষ্টিমনি বুলি কোৱা হয় বায়োগ্ৰাফি अगेन কি হ'ব এজন মানুহৰ কথা আমি পাতিবলৈ গৈ আছো বায়োগ্ৰাফি হেজন মানুহে নিজে যদি নিজৰ কথা পাতে অটোবায়োগ্ৰাফি বুলি কোৱা হয় কাৰেক্ট আনসাৰ হ'ব সুডোনিম এটা সুডো মানে শব্দটো কি হয় সুডো মিন্স মিছা সুডো মানে হয় মিছা বা কপি ঠিক আছে ইট ইজ নট ৰিয়েল নট অৰিজিনাল সো সুডোনিম মানে হ'ব মিছা নাম ওকে जितु नाम আপোনাৰ আসল নাম নহয় আধাৰ কাৰ্ডত দিয়া নাম নহয় and that will be the correct answer the correct answer is option a crypt মানে hidden বা secret মই আপোনাক কৈছো নহয় hidden বা secret means a coded name or secret name pseudonym কি হ'ব of course মিছা নাম alias বুলিও কয় nickname বুলিও কোৱা হয় okay choose the opposite of euphoria now you শব্দত যদি আপুনি দেখি পায় নহয় কেটাও ওয়ার্ডত you সদায় ভাল বুজায় ই ইউৰে স্টার্ট হোৱা শব্দটো সদায় ভাল বুজাব a fictitious or false name yes perfect parag okay ইউ সদায় আপোনাৰ ভাল বুজায় ইউফোৰিয়া মানে হয় আপুনি এনে ধৰণৰ মুডত আছে যেটো একদম হ্যাপি যেনে কোনোবাই লিখিছে স্যার মই ADRE বা অসম পুলিশ ক্র্যাক কৰি ফেলে ল্যাম্বৰগিনি কিনিব নোৱাৰো আই এম জাস্ট গিভিং এন এক্সাম্পল যে বহুত বেছি যদি পইচা হৈ যায় তোমাৰ তাত ঠিক আছে বহুত বেছি পইচা তেতিয়া ল্যাম্বৰগিনি সাগে কিনিব পাৰা গভৰ্নমেন্ট চাকৰি কৰি এনেও তুমি ল্যাম্বৰগিনি কিনিব নোৱাৰা যদি ল্যাম্বৰগিনি কিনিব যোৱা তেন্তে সিধা তোমাৰ ঘৰত ৰেডে হ'ব যে পইচা ইমান আহিল কৰ পৰা তোমাৰ তাত এনিৱেজ সো ইউফোৰিয়াৰ সিনোনিম কি হ'ব সিনোনিম হ'ব জুবিলেশন ৰাইট ecstasy কি হ'ব synonym হ'ব elation কি হ'ব synonym হ'ব so therefore antonym আমি বিচাৰি আছো antonym হ'ব sadness misery melancholy এইবিলাক শব্দ আপোনাৰ কি হৈ যাব antonym হৈ যাব কাৰ euphoria okay moving on to the next question fractious শব্দটো recently যোৱা কালি আমি দুবাৰ দুটা কোৱেশ্চনত কৈছিলো fractious মানে হয় পাৰাগে যে আনসাৰটো দিছিলে সোনকালে যদি কাৰোবাৰ খং উঠি আহে সোনকালে বহুত ইৰিটেট হৈ যায় মানুহজন তাক ফ্ৰেক্টিচিয়াস বুলি কয় সো ইয়াত ক্লোজেষ্ট মিনিং হদিছে দ্যাট মিন্স সিনোনিম হদিছে আৰু সিনোনিম ইয়াৰ কি হ'ব সিনোনিম আপোনাৰ হ'ব ইৰিটেবল অপশন সি will be the correct answer yes joy bliss happiness correct নিখিল বড় একদম ধুনিয়া বহুত দিনৰ পিছত দেখি পালো নিখিল তোমাক joy bliss happiness jubilant ecstasy বহুত ধুনিয়া yes the correct answer is irritable সোনকালে খং যদি আপোনাৰ উঠি আহে তেন্তে ফ্ৰেক্টিচিয়াস আপুনি শব্দটো ইউজ কৰিব পাৰে okay moving on to the next part that is section 4 and today's last section idioms and phrases okay moving on to the first question go belly up what do you mean by go belly up to swim on one's back মানে backstroke এনেকে হাতৰে নহয় মানুহে হেতু
to gain sudden wealth বহুত suddenly আপোনাৰ তাত বহুত হে আহি গ'ল পইচা আহি গ'ল to feel physically unwell to fail completely or go bankrupt go belly up or meaning to কি হ'ব what do you mean by hi sir hello Vijay belly up or meaning to কি হ'ব now belly up শব্দটো আহিছে কৰ পৰা belly up আহিছে submitter পৰা submit কৰি দিয়া surrender কৰি দিয়া এই শব্দটো বা এই ইডিয়ামটো একচুয়ালি এনিমাল কিংডমৰ পৰা অনা হয় এনিমাল কিংডম ইটা ইয়াত কিমান মানুহে কুকুৰ দেখি পাইছে নিজৰ জীৱনত হাউ মেনি অফ ইউ হ্যাভ সিন ডগস আপোনাৰ নিজৰ জীৱনত কিমান মানুহে কুকুৰ চিনি পায় তো চিনি সবে পায় দেখি পাইছে হাউ মেনি অফ ইউ হ্যাভ সিন ডগস কেতিয়াবা কুকুৰৰ মাৰামাৰি দেখি পাইছা এটা গ্ৰুপৰ কুকুৰ আৰু বেলেগ এটা গ্ৰুপৰ কুকুৰৰ মাজত মাৰামাৰি দেখি পাইছা না সদায় মনত ৰাখিবা কোনে জিকিছে কোনে হাৰিছে হে বস্তুটো চাবলৈ দুটা বস্তু তুমি নোটিস কৰিব পাৰা जितु कुकुर तुमार हारे हे कुकुरटोए निजर नेस्टु নহয় निजर भरिर तলত हुमाই লয় निजर भरिर মাজত हुमाই লয় दैट इज सबमिशन আৰু হেনে ধৰণে যেটা এটা এনিমেলে আপোনাৰ সমুখত নিজৰ পেটটো দেখায় বা হেতু মেকুৰিও হ'ব পাৰে কুকুৰো হ'ব পাৰে যি কোনো এনিমেলে নিজৰ যদি পেট পাৰ্টটো দেখায় না নিজৰ পেটটো নিজৰ বুকুখন দেখায় दैट मीन्स he is believing on you he is submitting to you he is surrendering to you আপোনাৰ আগত সারেন্ডার কৰিছে ভাবিছে যে আপুনি যি কৰে হেতু কৰিব পাৰে রাইট সো এই শব্দটো আহিছে তাৰ পৰা বেলি আপ মানে হয় যে আপুনি ইয়াৰ আগত নিজে ফাইট কৰিব নোৱাৰে দ্যাট মিন্স ইউ হ্যাভ ফেইলড কমপ্লিটলি আপুনি কমপ্লিটলি ফেইলড হৈ গৈছে বা ব্যাংক্রাফ্ট হৈ গৈছে ওকে মুভিং অন টু দা নেক্সট কোয়েশ্চন what does the lion's share mean what do you mean by lion's share Sir, clause test animation. Sure. Clause test anim. Okay. What does the lion's share mean? A fair and equal distribution, the largest or greatest portion, the duty and burden of leadership of it. ठीक है sir. कितेबा तुम्ही pride देखी पाइसा. एता prideot होदाय एताए आपनार lion থাকে. Lioness बाकी सब চাৰিটা পাঁচটা lioness থাকিব কিন্তু lion এটাই থাকে. আৰু যেটা hunt কৰিব যায় নহয় আপুনি দেখি পাব সিংহই বেছি hunt নকৰে. সদায় লায়নেছে বেছি ভাগ হান্ট কৰে সো প্ৰথমে হান্ট কৰি যিটো এনিমেলক আনে মাৰি কিনি যিটো এনিমেলক আনে লায়ন প্ৰথমে আহিব হি গোটে গিটা গুছাই দিব হি অকলে যিখিনি পাৰে হিখিনি খাব পেট ভয় আৰু বাকি বাসি যোৱা খানি বাকি লায়নেছে পোৱালি বিলাকে হিহতে খাব ধৰে সো লায়নস শেয়ার মানে কি হ'ব লায়নস শেয়ার মানে হ'ব the largest or the greatest portion আপোনাৰ যিটো শেয়ার হেতু 90% 80% মানে বেছি ভাগ বস্তু যদি আপোনাৰ শেয়ারত আহিছে হেতুকে আমি কি বুলি ক লায়নস শেয়ার বুলি ক আন্ডাৰ দা টেবল ইন্ডিয়াত আই ডোন্ট থিংক সো কোনোবাই এনে ধৰণৰ মানুহ হ'ব জনে আন্ডাৰ দা টেবল চিনি না পায় বা আন্ডাৰ দা টেবল গম না পায় দা বিগেষ্ট পোরশন কারেক্ট নিখিল সো আন্ডাৰ দা টেবল মানে কি হয় আন্ডাৰ দা টেবল মানে হ'ব ৰেফাৰিং টু ইললিগাল অর unofficial payment जितु legal নহয় কিন্তু unofficially সাবে লয় so that is your what under the table or তলত so with this we will be ending today's session আজি session to আমি ইয়াত হেক কৰো কিন্তু আপোনাক মই এসএসসি জিডিৰ কথা একদম স্টার্টিং হতে কৈছিলো না এসএসসি জিডিৰ লগত যদি আপুনি ADRE লগতে আপুনি কি কয় এপেক্স ব্যাংক যিমান পৰীক্ষা আহে এই লাইফ টু যিমান পৰীক্ষা আহে সবুৰে প্ৰিপাৰেচন একেলগে কৰিব খুজিছে বা নিজৰ তাত ভিডিওস আৰু ক্লাস নোটস ৰাখিব খুজিছে তেন্তে হে কাৰণে আপোনাৰ ভাবি ফেলে এটো আইডিয়াই মোৰ আছিল যে প্লিজ আপুনি এই ব্যাচটোৰ কথা অকমান ভাবিব অকমান হুদিব পাৰিলে আপুনি মুকো কল কৰিব পাৰে অল আসাম গভৰ্নমেন্ট ফাউন্ডেশন ব্যাচ হয় অসমৰ ভিতৰত যিমান আপোনাৰ এক্সাম ওলাব ফিউচাৰত সবুৰ কাৰণে যদি এই ব্যাচটো আপুনি লৈ লোৱা তেন্তে বেলেগ জাগাত তুমি বিচাৰি যাব নালাগে হেতু জিকে জিএস এ হক হেতু ম্যাথছ এ হক হেতু ইংলিশ এ হক হেতু ৰিজনিং এ হক বা যি কোনো সাবজেক্ট তুমি বিচাৰি আছা সেকেন্ড এতে কথাটো মই কৈ দিও ADRE সিলেক্ট হোৱা টিচাৰে আপোনাক ইয়াত পঢ়াবলৈ আহিব ইয়াতকে বেছি আপোনাক কি লাগে তেখেতে নিজৰ নলেজটো নিজৰ স্ট্ৰ্যাটেজিটো আপোনাৰ লগত শেয়াৰ কৰিব আৰু এই হ্যান্ড ৰিটেন নোটস যে আপোনালোকে লৈছিল
যোৱা বছৰ আপুনি হ্যান্ড ৰিটেন নোটস লৈছিলে আপোনাৰ আমাৰ পৰা সো देयरफॉर এই হ্যান্ড ৰিটেন নোটস যেটো 999 रुपीसত আমি বিকি আছিল সেই হ্যান্ড ৰিটেন নোটস এই ব্যাচটোত একদম ফ্ৰী দিয়া হ'ব সো অকমান ভাবিবা নিজৰ ফিউচাৰৰ কাৰণে যদি অকমান তুমি ইনভেস্ট এটো পইচাটো মই দিয়া বুলি নক দিস মানি ইজ ইনভেষ্টমেন্ট মানি আৰু লগতে যদি এই ইনভেষ্টমেন্টটো তুমি PT015 কোড লগাই কৰা PT015 কোড লগাই কৰা তেন্তে তুমি মেন্টৰশিপ পাবা মোৰ পৰা যদি তুমি মেন্টৰশিপ বিচাৰিছা এটা মেন্টৰ গ্ৰুপত তো তুমি দেখিয়ে পাইছা আজিকালি মই কি কৰিছো কারেন্ট এফেয়ার্স ডেইলি আপোনাক দি আছো আৰু হে কারেন্ট এফেয়ার্সে কেনে কোৱেশ্চন আপুনি পাব পাৰে যিকোনো এক্সামৰ কাৰণে হে এক্সামৰ কাৰণে তুমি কি কয় প্ৰিপেয়াৰ কৰিব পাৰা স্পেশাল মেন্টৰশিপ তুমি পাবা যদি PT015 এপ্লাই কৰা এই ব্যাচটোৰ কাৰণে ঠিক আছে with this we will be ending today's session অকমান ভাবিবা নিজৰ ফিউচাৰৰ কাৰণে ভাবিবা ডিসকাউন্ট কোড মেন্টৰশিপ গোটেখিনি তোমাক দিয়া হৈছে again মই কৈ আছো যি অপৰচুনিটি হাতত লাগিছে হে অপৰচুনিটিটো তুমি মিস নকৰিবা আৰু হে অপৰচুনিটিত হেল্প কৰিবলৈ অনলি কম্পিটিশনে এই ব্যাচটো আপোনাৰ কাৰণে আনিছে জানো মই ইনভেষ্টমেন্ট হয় অলপমান ইনভেষ্টমেন্টটো আপুনি নিজৰ ফিউচাৰৰ কাৰণে কৰিব লাগিব মোৰ এডভাইস বাকি আপোনাৰ মতে আপোনাৰ ফিউচাৰ হয় আপোনাৰ লাইফ হয় whatever you decide I will agree to that thank you everyone আকৌ লগ কৰিম এসএসসিৰ ক্লাছৰ লগত দুপৰীয়া 3টা বজাত thank you ভাবিবা অলপমান